ବିବାଦ ଘେରରେ ଫିଲ୍ମ ପ୍ରଡ଼୍ୟୁସର ଅକ୍ଷୟ ପରିଜା କିଛି ଦିନ ପୂର୍ବରୁ ଜଣେ ଯୁବତୀ ଆଣିଥିଲେ ସଙ୍ଗୀନ ଅଭିଯୋଗ ଯେ ଫିଲ୍ମରେ ଅଭିନୟ କରାଇଦେବା ନାଁରେ ରଖିଥିଲେ ଶାରୀରିକ ସମ୍ପର୍କ ଏବଂ ସମ୍ପର୍କ ରଖିଲା ପରେ ଭିଡ଼ିଓ କରିଥିଲେ ଅକ୍ଷୟ ପରିଯା ଏବଂ ଆକୁ ନେଇ ଅକ୍ଷୟ ପରିଚା ସେତେବେଳେ ମୁହଁ ଖୋଲି ନଥିଲା ଏବଂ ଯେଉଁ କୁହାଯାଉଛି ଯୁବତୀ ଜଣଙ୍କ ଅଭିଯୋଗକ୍ରମେ ଯେ ସେ ତାଙ୍କ ସହ ଶାରୀରିକ ସମ୍ପର୍କ ରଖିବା ପାଇଁ ବାଧ୍ୟ କରିଥିଲେ ଏବଂ ସମ୍ପର୍କ ରଖିଥିଲେ ଯେ ଫିଲ୍ମରେ ହିରୋଇନ୍ କରାଇଦେବା ପାଇଁ ନା ଦେଲେ ଫିଲ୍ମ ନାଁ ଦେଲେ କରିଲେ ହିରୋଇନ୍ କିନ୍ତୁ ଅନ୍ୟପଟେ ତାଙ୍କର ଯେଉଁ ଶାରୀରିକ ସମ୍ପର୍କ ଯେଉଁ ଅସାୟୀନ ফট' ভিডিঅ' চুট কৰি ভাইৰাল কৰিছিলে অক্ষয় পৰীা আৰু এনেই সেই গোটেই ফলছ যা কোৱা যায় লক্ষ্মীসাগৰ থানাৰে সেই গোটেই এফ আই আৰ কিন্তু লক্ষ্মীসাগৰ থানা অধিকাৰী ক্লিয়াৰ কৰিলে যে সেই কোনো অভিযোগ নাই কিন্তু অটে অক্ষয় পিজা ভিডিঅ' ভাইৰাল হোৱা যুৱতীক বয়ান গোটেই ভিডিঅ' ভাইৰাল হ'ব সেই নয়াপল্লী থানাৰ দ্বাৰস্থ হৈছিল নয়াপল্লী থানা অভিযোগ কৰি কিন্তু আমি বাৰম্বাৰ চেষ্টা কৰিলে অক্ষয় পৰ্যায় যে তাৰ প্ৰত্ৰিয়া নভাৱে কিন্তু সত্ৰ বস্তি অক্ষয় পৰ্যায় যা শুনিব যা মিলে গত কালি হাইকোৰ্টেৰে আগুৱা জামিন আবেদন কৰিছিল অক্ষয় পৰ্যায় কিন্তু প্ৰশ্ন উঠু কাষকি আগুৱা জামিন আবেদন কৰি অক্ষয় পৰ্যায়ত তাৰ কিছু ভুল নাই সেই যদি ঝিয় কোন সম্পৰ্ক ৰখি নহয় ত'লে কাহকি কেৰে সি আগুৱা হাইকৰ্টৰ জামিন আবেদন কলে বৰ্তমান বৰ কথা যুৱতী জেগলে কুড়ে যুৱতীজনক কোৱা অক্ষয় পৰ্যায়ক মাৰি দেখমক দেখি টকা চুপ বসিব ক'ত কিন্তু বৰ্তমান যদি দেখিবা যুৱতী জখয় পৰীা না কমিশনৰ পুলিচৰ কৌশল ভূৱনেশ্বৰ কোনো থানে অভিযোগ কৰি নাহে কিন্তু এইসু ভিডিঅ' ভাইৰাল হোৱা কাষকি তৎপৰতা দেখাই দিলে অক্ষয় পিজা সগে সঙে যাই সেই নয়াপল থানা দ্বাৰস্থ থান দ্বাৰস্থ হোৱা কোনো ডৰৰে কণ ভূল তাৰ সেইসবু পি কাংকি সেই হাইকোৰ্টৰে আগুৱা জামিন আবেদন কলে আকৌ এবাৰ উঠিছে প্ৰশ্ন কিন্তু আমি বাৰম্বাৰ চেষ্টা কৰোঁ অক্ষয় পৰ্যায়টো প্ৰত্ৰিয়াপাই কিন্তু চুপ বছি যদি অক্ষয় পৰীা ত'লে এই স্পষ্ট বাৰিছে অক্ষয় পৰ্যায় না আপুনি অভিযোগ সত এয় কাায় গিৰিফ কৰা হ'ব সেইহেতু নাচনাল আৱাৰ্ড পাই জনে প্ৰযজক কাে তাক পলিছ বান্ধিব লোক যৰ্ক আখিয়া কৰক সি আগুৱা জামিন আবেদন কৰি কিন্তু যিহেতু যুৱতীজনে কোনো থানে অভিযোগ কৰোঁ তাৰমানে কোনো ডৰৰে কেৰে কা ডৰি আগুৱা হাইকোৰ্ট জামিন আবেদন কৰে সুৰক্ষা ল'ডিচোন হাইকোৰ্টকৰ বৰ কথা হ'ল জা ফিল্ম প্ৰড্যুচৰ ফিল্ম দবানে কাষ্টিং কাজৰ অভিযোগ আছিল সত কিন্তু পূৰ্ব হৈছিল এই যুৱতীজক ডৰৰে মুহ খোলো নাহি কিন্তু এপটে অন্নপটে অক্ষয় পৰীাই মুহ খোলো নহয় কিন্তু যিহেতু ভিডিঅ' আ ফট ভাইৰাল হ'ল গোটেই অন্তৰং মুহূৰ্তৰ ভিডিঅ' মোবাইল টু মোবাইল বৰ্তমান ঘূৰি বুলু অক্ষয়পৰি যা মুহ খুলি নাহা যি বড় প্ৰশ্ন আচিলা এবাৰ চিনেমা ইণ্ডষ্ট্ৰিৰে গ্ৰাস কৰি গেলা কাষ্টং কাউজ এখন দীৰ্ঘদিন পূৰ্বৰ যোন অভিযোগ আছিল পুনি থাকে সেই অভিযোগ পুনৰবাৰ দহৰইচি যে কাষ্টং কাউজৰ অভিযোগ ତାହେଲେ ଆପଣ ବାହାରିପାରୁଥିବେ ଯେ ଅନେକ ଯୁବତୀ ଆସୁଛନ୍ତି ହିରୋଇନ୍ ହେବା ନାଁରେ ଅଭିନୟ କରିବା ନିଶାରେ ପ୍ରଡ଼୍ୟୁସର ଅକ୍ଷୟ ପରିଜାଙ୍କ ନାଁରେ ଯେଉଁ ଅଭିଯୋଗ ଆସିଛି ତାହେଲେ ଅନ୍ୟ ବହୁ ଯୁବତୀଙ୍କ ସହ ବି ମଧ୍ୟ ସେହିଭଳି ସମ୍ପର୍କ ରଖିଥିବେ ଏବଂ କିଛି ଜଣଙ୍କୁ ଫିଲ୍ମ ଚାହେଁ ଦେଇଥିବେ ଏବଂ ଆଙ୍କୁ ଯେହେତୁ ଫିଲ୍ମକୁ ଚାହାନ୍ତି ଦେଇନଥିଲେ ଫିଲ୍ମ କରିବା ପାଇଁ ସୁଯୋଗ ଦେଇନଥିଲେ ଯେ সেইপাই যুৱতীজনক মুহ কৰি কিন্তু যুৱতীজুচাৰে ভয়ৰে সেই সামনা আছুনা বড় কথা হ'ল অক্ষয় পৰিজাং ভৰি প্ৰডুচৰ এমি কাম কৰিব বিশ্বাস কৰোঁ আৰু বৰ্তমান ইৰ ছাপিৰা চলচ্চিত্ৰ উপৰি পিহেতু ধীৰে ধীৰে দেখিবা প্ৰড্যুচৰ মানে ভাল ফিল্ম কৰোঁ অড়ীয়া দৰ্শক মানে বৰ্তমান মুহ ফেৰা পুনি এইভ কলংকিত কাণ্ড বৰ্তমান আছো সামনা অক্ষয় পৰিজাং না অক্ষয় পৰীক্ষা প্ৰড্যুচৰ অপেক্ষা যে ক'ৰ কণ ৰায় দ যুৱতীজনক কোন য়ায় भुवनश्वर भिडियो जर्नालीस्ट निरञ्जनको ज्योतिप्रकाशपति प्रतिदिन टिभी.